গৰম। এই উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ আপুনি কি কৰিছে? ডাবৰ পানী খাইছে, নহলে এচি ৰুমত আৰাম কৰিছে। কিন্তু আজি আমি আপোনালোকক লৈ যাম সেউজীয়াৰ মাজলৈ, য'ত হেঁপাহ পলুৱাই উপভোগ কৰিব পাৰিব প্ৰকৃতিৰ সৌন্দৰ্য। উৎকট গৰমৰ মাজত প্ৰশান্তিৰ চাহ। বিনন্দীয়া প্ৰকৃতিয়ে হাতবাউলি মাতিছে সকলোকে। এয়া চুবুৰীয়া ৰাজ্য মেঘালয়ৰ লাইটলুম। আজিৰ তাৰিখত লাইটলুমত প্ৰচণ্ড শীত। প্ৰতিদিনে ভিন্ন প্ৰান্তৰ পৰা হাজাৰ হাজাৰ লোকৰ আগমন ঘটে এই ঠাইখিনিতে। লাইটলুমত আছে শীতৰ মাজত কুঁৱলীৰ ডাঠ আস্বাদন, পাহাৰৰ চূড়াৰে মেঘৰ আলিংগন। সঁচাকৈয়ে লাইটলুমৰ সেউজীয়াৰ মাজত মোহাচন্ন ইয়ালৈ ফুৰিবলৈ অহা প্ৰত্যেকজন লোক। লাইটলুমত আহি এনেকুৱা এটা পৰিৱেশ পাইছোঁ নহয়, য'ত তাৰমানে মানুহ টুৰিজমৰ কাৰণে বিশেষ তাৰমানে এনেকুৱা মানে বহু ঠাই ঘূৰি পকিও এনেকুৱা ঠাই নাপায়, য'ত আমাৰ অসমীয়া জনসাধাৰণক যিমান মেক্সিমাম মানুহে আমাৰ ইয়াত আহি তাৰমানে উপভোগ কৰে আৰু এই ঠাইখিনি এনেকুৱা ভাল লাগে। আপোনালোকেও আহক আৰু মেঘালয়ৰ তাৰমানে টুৰিজমৰ ক্ষেত্ৰত বা হেৰি এই বস্তুটো যাতে সকলোতে বিয়পি পৰে, গোটেই বিশ্বই তাৰমানে জানে এই বস্তু এই হেৰি প্লেচটো, তাৰ কাৰণে মই সকলোকে অনুৰোধ। পৰা পশ্চিম প্ৰান্তত এই ঠাইডোখৰ অৱস্থিত। গুৱাহাটী মহানগৰীৰ পৰা প্ৰায় 100 কিলোমিটাৰ নিলগত এখন সুন্দৰ ঠাই আপোনালোকে দেখিবলৈ পাইছে, মেঘাচন্ন এখন সুন্দৰ ঠাই। অকণমান আগত এখন ফিল্ড টাইপৰ আছে যদিও ইয়াত আপোনালোকে দেখিবলৈ পাইছে কেনেকুৱা সুন্দৰ। ইয়াৰ তলত নিজৰা বৈ আছে, এটি সুন্দৰ পৰিৱেশ। আপোনালোকে আহক আৰু বছৰৰ 12 মাহে এই অঞ্চললৈ মানুহ আহে। প্ৰতিটো পৰ্যটকৰ এটাই মাত্ৰ কথা যে এখন সুন্দৰ ঠাই আৰু এবাৰ অহাৰ চেষ্টা ইয়াত ৰাখি দিয়ে। তো ভাল লাগে ঠাইডোখৰলৈ, আপোনালোকে আহক আৰু আমাৰ মেঘালয়ৰ যিটো টুৰিজিম এই টুৰিজিম ডিপাৰ্টমেণ্টটোক ডেভেলপ কৰক। লাইটলুমৰ হাড় কপোৱা জাৰতো প্ৰকৃতিৰ ৰূপ পান কৰাত ব্যস্ত সকলো। এক কথাত ক'বলৈ গ'লে মেঘালয়ৰ অন্য ঠাইসমূহৰ তুলনাত এতিয়া আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে লাইটলুম। সঁচা অৰ্থত কংক্ৰিট জগতৰ পৰা কিছু সময়ৰ বাবে আঁতৰত থাকি নৈসৰ্গিক দৃশ্য উপভোগ কৰিবলৈ সকলোকে যেন হাতবাউলি মাতিছে লাইটলুমে। মনোমোহা প্ৰকৃতিৰ অন্য এক আকৰ হৈ পৰিছে লাইটলুম। কেমেৰা পাৰ্চন ঋতু কলিতাৰ সৈতে মিৰ্জাৰ পৰা গিৰীন্দ্ৰ কলিতা, DY365 ডিজিটেল।